भाग और बुझी के न पालू कांधत पृथ्वी दांगिलु तमाम किरिली पारिलु हजार सुपोति मारिलु होरु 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 धितिंगाली होरु दुस्तामी डांगर नहम जेन कहानियो पोरु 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 बाकोरी जुदी जुतित बंधु धरिबा तुमि पनाहारी पातर के कुरीते पाओ खुली मेरी जीवन किनु पढ़ी साओ कुंजनी कालोई खबजु किसाओ लोगोलिये हाहिर खिली कनी प्राण भरी साओ মোৰ বন্ধু নৃত্যশিল্পী পিংকু আৰু ভণ্টি প্ৰিয়ংকালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পিংকুৱে খুব সৰুৰ পৰাই নৃত্যৰ ক্ষেত্ৰখনত খোজ পেলাই যি সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে তাক লৈ সঁচাকৈ গৌৰৱ অনুভৱ কৰোঁ। আৰু সঁচাকৈ তুমি এজন বহুত পাৰ্গত আৰু নিপুণ মানে শিল্পী। তেওঁ কলেজত তিনিবাৰকৈ বেষ্ট ডান্সাৰ খিতাপো অৰ্জন কৰিছে আৰু সেই তেতিয়াৰ পৰা আজিলৈকে সি থমকি ৰব লগা হোৱা নাই। তোমালোকে এনেকৈ আগবাঢ়ি যোৱা তাৰে শুভকামনা জ্ঞাপন কৰিলোঁ। তোমাৰ বন্ধু ৰঞ্জন। তোৰ নিচিনা বন্ধু পাই মই সঁচাকৈয়ে বহুত সুখী। অল দ্য বেষ্ট। এইত মই দুজন অতি ভাল ডান্সাৰক চিনি পাওঁ। মোৰ ভাল ফ্ৰেণ্ড পিংকু প্ৰিয়ম বৰদলৈ আৰু তাৰ ভনীয়েক প্ৰিয়ংকা বৰদলৈ। খুব ধুনীয়া ডান্স কৰে আৰু মই তেওঁলোকক লৈ সদায় গৰ্ব কৰোঁ। অবিকু মোৰ ছোৱালীজনী তোৰ ডেন্সাবলৈ ৰৈ থাকে আকৌ দেই। পিংকু প্ৰিয়ম বৰদলৈ মোৰ এজন বন্ধুই স্বৰূপে তেওঁক লৈ মই গৌৰৱ মই তথা মোৰ পৰিয়ালবৰ্গ আজি তাৰিখত গৌৰৱান্বিত। পিংকু প্ৰিয়ম বৰদলৈ নামেই যাৰ পৰিচয় মোৰ কলেজীয়া জীৱনৰ প্ৰথম বন্ধু আছিল আৰু আমাৰ আটাইৰে মৰমৰ বন্ধু পিংকু প্ৰিয়ম বৰদলৈ সঁচাকৈ এজন সুদক্ষ নৃত্য প্ৰতিযোগী। পিংকু মোৰ খুব ভাল বন্ধু। আমি নৃত্যৰ মাধ্যমেৰে সিহঁতি সমাজত জিলিকি ৰ'ব পাৰে তাৰে কামনা কৰিলোঁ। পিংকু প্ৰিয়ম বৰদলৈ আৰু প্ৰিয়ংকা বৰদলৈ আদৰ্শ আৰু অনুপ্ৰেৰণাৰে আমাৰ এই কন্যাজনীকো আগবঢ়াই লৈ যাবলৈ আমি সঁচাই উপকৃত হৈছোঁ যথেষ্ট। জোনা তোমালোকৰ নৃত্য সঁচাকৈ আমাক বহুত আকৰ্ষিত কৰে। যেতিয়া নাচা বুলি গম পাই কলেজত তেতিয়া সকলোৱে যে আমি চাবলৈ ৰৈ থাকোঁ। পিংকু আৰু জোনা তোমালোক ধন্যবাদ থাকিল। তোমালোকৰ নৃত্য মোৰ সদায়ে প্ৰিয়। এনেদৰে সদায় নাচি থাকা, কিপ ডান্সিং। আই এম ডক্টৰ নবীন মহাদেৱা ফ্ৰম ONGC ডেহৰাডুন। পিংকু হি ইজ ভেৰি গুড ফ্ৰেণ্ড অফ মাইন এণ্ড হি ইজ ভেৰি ভেৰি গুড ডান্সাৰ। হি ইজ এডভোকেট অলছো। ডিউৰিং দিছ লকডাউন হিজ কণ্ট্ৰিবিউচন টুৱৰ্ডছ ডান্স ইজ ৱণ্ডাৰফুল। তেওঁলোকৰ অতি সুন্দৰ নৃত্য আৰু তাতোতকৈ সুন্দৰ তেওঁলোকৰ নৃত্য প্ৰশিক্ষণ শৈলী। প্ৰিয়ংকা বৰদলৈ মোৰ খুব ভাল বান্ধৱী। পিংকুদাও খুব মোৰ ভাল দাদা। সৰুৰে পৰা তেখেতৰ নৃত্য দেখি আহিছোঁ আৰু তেখেতলোকৰ নৃত্যই সঁচাকৈ সকলোৰে মন জয় কৰিবলৈ চেষ্টা কৰিছে। আপোনালোকৰ নৃত্য সঁচাই বৰ প্ৰশংসনীয়, বহুত অতুলনীয়। এনেদৰে তোমালোক আগুৱাই যোৱা তাৰে কামনা থাকিল। পিংকুদা আৰু প্ৰিয়ংকা বহুত ধুনীয়া ডান্স কৰি আছে। তোমালোকৰ ডান্স মই সদায় চাওঁ, বহুত ভাল লাগে। সদায় এনেকৈ আগুৱাই যোৱা। তেওঁলোকৰ এই সৃষ্টিশীলতা অব্যাহত থাকক আৰু তেওঁলোকৰ অনুপ্ৰেৰণাত হাজাৰজন অনুপ্ৰাণিত হওক। থেংকছ টু আৱাৰ অল ফ্ৰেণ্ডছ। লাভ ইউ ফ্ৰেণ্ডছ।